ওই বজেন মাই ব্ৰ খানা ৰেডি হল নেকি? তোঘত আজি ন খাম বুলি মই দুপৰীয়া পৰা ভাতে খোৱা নাই। গৈ পিনে কলপাত এখনি লৈ লেপেটিক আহি বহিহে দিমগে আৰু। আয়ো আহি থাক আৰু, হবলে হৈছে, পেহীহঁতে বনাই আছে নহয়। ওই বজেন কি মাংস গোটালি? আয়ো তো কুকুৰা মাত শুনি মোৰ লোভ পানী নৈ বোৱা দি বৈছে অ। ওই বজেন মামনিক জলদি ৰান্ধিবলৈ কম, মন্দাক লৈ গৈ আছো। অ ঠিক আছে, পিছত এহেঁতকেইটাৰ কি হব? এহেঁতকেইটা কি হব আৰু, গোটেইকেইটা লেঙেৰা হৈ বিচনাত টিকা পেলাই পৰি আছে, আমি খোৱাৰ পিছত জোঠাই মুঠাই অলপমান থাকিব নহয়, তাকে বানি আনিম এহেঁতলে। আয়ো বাৰু হব দিয়ক, তেহেঁতকেইটালে আপোনাৰ হাততে দি পঠিয়াম, তেহেঁতি ঘৰতে খাব। হব দে, প্ৰথমে চালা নিজৰ পেট পূজা, তাৰ পিছতহে লোকৰ কথা ভাবিবা। মন্দা, কেন ইউ হিয়াৰ মি? মন্দাকো মানে কৈ কৈ একদম তিতাকেহে লাগিছে দেই। এ মন্দা, ন খাবলৈ নোযোৱা নেকি? নে এজনীক ধৰি ধৰি হগুৱাই থাকিবা। দেখোন আকৌ তাই ৰুমলৈ গৈ থাকিব নালাগে নহয়। তাই গালিয়া গালিয়া খাব পাৰে, হাগিব নোৱাৰে। তাই দানা পানী বন্ধ কৰি দিয়া, তেতিয়া তাই হগা মোটাও বন্ধ হৈ যাব। খোজকাঢ়ি যায়গে নেকি? খোজকাঢ়ি যাব নোৱাৰি, ইমান খোজকাঢ়িব পৰা হোৱা নাই নহয়। বাইকত চাৰিটা যাব পাৰিম জানো? পাৰিম কেলে নোৱাৰিম, ইচ্ছা কৰিলে হল। আয়ো কনকলতা, মই কতে মৰো, তহঁতি এইকেইটা ঠেং লৈ পিটপিটাই ঘূৰি ফুৰিছ যে, বলিয়া হলি নেকি? মামা আমি বজেন্তাইখন ন খাবলৈ যাম। মোৰ মূৰলৈ যাওঁ, টিকা পেলাই পেলাই বহি খাব পাৰ, কিবা এটা কাম কৰিবলৈ হলে ঠেং ঠিক হোৱা নাই। এতিয়া বজেনৰ ঘৰত ন খাবলৈ সেইকেইটা ঠেং লৈয়ে যাব পাৰ। এ মন্দা উঠা উঠা, এইকেইটা খুন্দিয়াই থৈ গুচি যাওঁ। মহা খকুৱা সোপা পুহি আছো, আঁতৰ হয় মোৰ আগৰ পৰা, নহলে তহঁতক খুন্দিয়াই মাৰিম। এতিয়াহে উপলব্ধি কৰিছো বাইদেউ গেহলে দিবই নালাগিছিলে। যি হল হল আৰু দিয়ক গেনাদা, এতিয়া জানো সেইবোৰ কথা ভাবি লাভ আছে? তহঁতৰ দুইটাৰে বেমাৰৰ বুদ্ধি মোৰ চব জনা আছে, কিবা এটা কাম কৰিবলৈ দিলে কৰিব নোৱাৰ, বিচনাৰ পৰা তেতিয়া উঠিবই নোৱাৰ, লোকৰ ঘৰত খাবলৈ যাব পাৰ, ষ্টপ ইট। তহঁতৰ দুটাক খুননটো আহি দি আছো ৰ, তকতো কৰিবা যোৱা। গেনাদা বিচনাখনতে বাগৰি থাকোগে বোলোগে, পাগলবোৰ লগত মুখ চুপতি মাৰি লাভ নাই। বলা বেছি কৰে অকণমান ফাল্টু কৰবাৰ। বেলেগ মস্তি গুণাইছো, অ' পেহী খানা কিমান আগবাঢ়িছে। আজি আপোনালোকৰ ঘৰত নটো খাবলৈ কিমান ফটাফট পাৰ্চেলবোৰ ডেলিভাৰী দি থৈছো, কেৱল মইহে জানো, নহ'লেতো আৰু দেৰি হ'লহেঁতেন। পেহী মালুৱা ৰেডি হলে দেখোন, ভিতৰত কোনে কি কৰিছে গম নাপাওঁ নহয়, আমি বাহিৰে বাহিৰে খানা জেগালৈহে আহিছো, মই চাই আহোগে ৰব। ঠিক আছে দিয়ক বজেন্তা, পাত এডোখৰো পাই দিওঁ নেকি? এই সেইডোখৰ এতিয়া পাৰিব নালাগে দিয়া, এইডোখৰো পাই দিওঁ, তেতিয়া গোটেইবোৰ একেলগে খাব পাৰিম। এ নালাগে দিয়া, পেহী তোমালোকৰ মাহঁতে আমাক দিয়া পাছতে খাব, আৰু সেইডোখৰত পাই দিলে মানুহ আহিবলৈ মেলিবলৈও দিগদাৰ হ'ব নহয়। অ সেইটোও হয়, ইয়াতে ৰাখি দিওঁ। বজেন্তা এতিয়া যে খানাই খানাই খাব, লাহেকৈ পিকনিক পাইছেহিয়ে। অ এইবাৰ ক'ত যাওঁ জানো পিকনিক খাবলৈ? পিকনিক খাবলৈ বাছ লৈ যাব নে আপোনাৰ গাড়ীখন? হে মোৰ গাড়ীখন ইমান মানুহ ধৰিব নেকি, বাছ লৈ যাব লাগিব। অঁ পিকনিক খাবলৈ ক'ত যাব? এ ৰ'বা, ক'ত যাম ডিচাইডে কৰা নাই, ভাবিছোঁহে। আয়ো পকাইছে দে বজেন্তা, এইটো বুঢ়া আহিলে যেন পাইছোঁ, তোমালোকে বহাচোন দে, মই আগফালৰ পৰা আহোঁ। আজি আমাৰ ভোলা সিংঘানী অহা নাই, কেলিমান টাইম অহা নাই জানো? পাৰ্চেল ডেলিভাৰী দি আহোঁতে দেৰি নহয় নেকি? ঠাণ্ডাখনৰ পিঠিত এচুটমান বেগ এটা লৈ ঘৰে ঘৰে পাৰ্চেল ডেলিভাৰী দি ফুৰা মামুলি কথা নহয় দেই। অঁ ঐ চেলমণি বদতি, মই পাতি পাত পাৰিবলৈ ক'বলৈ আহিছিলোঁ, আমাৰ ৰাইজসকলে পাৰি মেলি ৰেডি, এতিয়া তই মানে খানা খাওঁ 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 খাওঁ। আপোনাৰ নাম লৈছিলোঁহে, তেনেকুৱাতে আপুনি ওলাইছে, আপোনাৰ আয়ুস বৰ দীঘল দেই।
বজেন্দা কত গল? ধুনিয়াম বুড়া আহিছে একলা একফালে গৈছে আৰু আপুনি পিছফালে দি আহিলে যে। মই খানা কিমান কি আগবাঢ়িছে পিছফালে দি গুণটো লৈ আহিলো। আমি পাত পাৰিলো হয় খাব পৰা হৈছে কেনে আৰু কি আজা বজেন আজা ধুনিয়াম বুড়াই চিয়েল এডাল নপকালে বজেন ভিতৰ পৰা ওলাই আহিবও লাগিব নহয়। তোক মই ফোনত কৈছো তোৰ ঘৰত ন খাম বুলি আজি দুপৰীয়া ভাত খোৱা একদম বজাও বজাওকে আছো। ভাতটো হল নে কি? পাছাতটো মই পাৰি থৈ আছো ইমান টাইম হব লাগে। আপোনালোক বহকচোন মই হল নাই চাই হোগে হলে মাতি দিম। ঐ বজেন হৈ গলে তহঁতি ঘৰ উপায় টিকা পেলাই বহিন দিবি আকৌ। মই দুপৰীয়া পৰা ভাত খোৱা নাই, বেলেগ ভোক লাগি আছে। অ হব দিয়ক। আপুনি দুপৰীয়া ভাত খাইছিলে দেখোন নাই খোৱা বুলি নে কেলে ক'লে? দুপৰীয়া পৰা নাই খোৱা বুলি ক'লো নহয়, মামনিয়ে এতিয়া ঠিকছে এক পাত মোক বাঢ়ি দি দিব। ভাত দে ভাত দে ভাত দে ক'বলে কোনো দৰকাৰ নাই, অট'মেটিক মোৰ চলাই মাল আহি থাকিব। কিয়নো আপুনি দুপৰীয়া পৰা ভাত খোৱা নাই হে বাবে কি পাৰ সাগৰৰ দৈৱকী নন্দন, মই লওঁ আৰু দেই। মাৰিলে সিহঁতি। ঐ পেহী, ধুনীয়াম কাইদেউ আৰু নবৌ আহিছে, খাবলৈ মাতি দিওঁ নে কি? আমাৰ ঘৰত ন খাম বুলি দুপৰীয়া পৰা বোলে ভাতে খোৱা নাই। ঠিক আছে দে, মই মাতি দিছো। গাইজ মই নহাকে তোমালোকে মাৰিয়ে দিলা ন? এই বজেন্দা যিহে ভোক লাগিছে, ৰবলৈ সময় নাই আৰু দেই। আপুনি ঘৰৰ মানুহ পাছত খাই থাকিব। আমিতো ঘোলা দাই খাওঁ বুলি কোৱা দেখিহে খালো, নহ'লেতো আমি আপোনালৈ ৰখিয়ে আছিলো। হে হাৰামী, নহয়নি কিবা? হ'ব একো নাই, খাই দে খাই দে, মই পাছত খাম। আগত আলহীবোৰে খাই মেলি সন্তুষ্ট হৈ লওকচোন। পেহী বুঢ়াই যে লেটি পিটি ভাত নাখাই দিয়ে, যোৱাৰ পিছত নখোৱালে বুঢ়াক আমাৰ ঘৰলৈ মাতিলো। বুঢ়াক ভাত দিয়ে আছো, খাই আছে, দিয়ে আছো, খাই আছে, দিয়ে আছো, খাই আছে, গোটেই ভাত খাই উদম কৰিলে লাষ্টত আকৌ আমালৈ কুকাৰত পাতিব লগা হৈছে। খাব দে, নোখোৱা নহয়, হুলুঙা পেটীয়া মানুহ নহয়, নহলে ললিতা কুকাৰত ভাত কেইটামান পাতিয়ে দিওঁগে নেকি? মন্দা, এই লেঙেৰা হাগুৰাবৰ লগত কিমান থাকিবা? দুইটা নহলে বিদেশলৈ যাওঁগে বলা হানিমুন মনাবলে। যাব পাৰিলো হয়, স্কুলো আকৌ আগত বহুত দিন ক্ষতি কৰিলো ন, বেছিকে ক্ষতি কৰি থাকিলে চৰকাৰে বা কি কৰে, আজিকালি আকৌ ধেৰ আইন কানুন উলিয়াইছে নহয়। অ মন্দা, হিমন্ত চৰকাৰৰ কথা একো ধৰিব নোৱাৰি, আজিকালি বেলেগ ষ্টিক। বেছি ক্ষতি কৰিবলৈ হলে ফচকে তোমাৰ নাম কাটি বেলেগক দি দিব, পাছত আমাৰ দুইটাই সুধো পৰিব। খানা হৈ গল, আহি যাওক। খাব পৰা হৈ গল, বাহিৰে থৈছে, আহক। বলা মন্দা বলা, আমি মাম খাওঁগে।